টেট দিবলৈ নালাগে কোনো অন্য ডিগ্ৰী। বিএড ডিএলএড ডিগ্ৰী নাথাকিলেও দিব পাৰিব টেট। চলিত বৰ্ষৰ অক্টোবৰ নৱেম্বৰ মাহতে অনুষ্ঠিত হ'ব টেট পৰীক্ষা। আৰু টেট পৰীক্ষাক লৈ শিক্ষাৰ্থীসকলৰ মনত যথেষ্ট খুঁদুৱনি। টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ বিএড ডিএলএড বাধ্যতামূলক হ'ব নেকি? এই আশংকা দূৰ কৰিছে ইতিমধ্যে শিক্ষা বিভাগে। টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ বৰ্তমানলৈকে বাধ্যতামূলক কৰা নাই কোনো ডিগ্ৰী। পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ কি কি যোগ্যতা থাকিব লাগিব সেই সন্দৰ্ভত শীঘ্ৰেই শিক্ষা বিভাগে জাৰি কৰিব এখন জাননী। শিক্ষা বিভাগৰ ঘোষণা অনুসৰি শিক্ষক হিচাপে নিযুক্তিৰ সময়তহে লাগিব বিএড অথবা ডিএলএড ডিগ্ৰী। সেইদৰে বিদ্যালয়ত নিযুক্তিৰ বাবে যি তিনিটা অৰ্হতাৰ প্ৰয়োজন সেই হিচাপে দিয়া হ'ব শিক্ষক নিযুক্তি। লগতে এইচ এছ অথবা অন্য পৰীক্ষাত লাগিব 50% নম্বৰ। শিক্ষা বিভাগৰ এই ঘোষণাই এতিয়া কিছু হ'লেও সকাহ দিব শিক্ষাৰ্থীসকলক। ব্যুৰো ৰিপৰ্ট, টাইম 8।